ইতিমধ্যে দেখিবলৈ পোৱা গৈছে প্ৰতিটো প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত শান্তিপূৰ্ণভাৱে ভোটগ্ৰহণ চলি আছে আৰু দৰং ওজালগুৰি লোকসভা সমষ্টিৰ যি বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াইও প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত গৈ বুজ লৈছে পৰিৱেশৰ আমি জানিবলৈ চেষ্টা কৰিম দাদা আজি পৰীক্ষা পৰীক্ষা ইতিমধ্যে মোটামুটি ফাৰ্ষ্ট হাফ গ'লেই ফাৰ্ষ্ট হাফৰ প্ৰশ্ন বেছি টান অহা নাই মোটামুটি সহজ প্ৰশ্ন যেন লাগি আছে আৰু উত্তৰ পৰা ফাৰ্ষ্ট হাফৰখিনি শুদ্ধ কৰিলোঁ এতিয়া ছেকেণ্ড হাফো শুদ্ধ হ'ব গতিকে মই ভাবোঁ যে দৰং ওদালগুৰিবাসী ভোটাৰ ৰাইজে খুব উৎসাহেৰে আজি ভোটকেন্দ্ৰলৈ আহিছে গণতন্ত্ৰ গণতন্ত্ৰ উৎসৱ উদযাপন কৰি আছে গতিকে মই ভাবোঁ যে দৰং ওদালগুৰি লোকসভা সমষ্টিত এইবাৰ উন্নয়নৰ সপক্ষে ব্যাপক ঢৌ প্ৰতিফলিত হৈছে আৰু ৰাইজে একে সংকল্পেৰে সকলো স্থানতে একে আশাৰে তেওঁলোকে আজি ভোটদান কৰিছে ৰাতিপুৱা প্ৰায় পাঁচ বজাৰ পৰা ভোটগ্ৰহণ কেন্দ্ৰসমূহত ভোটাৰ ফ্ৰী আমি দেখিবলৈ পাইছোঁ সেইটো এটা বৰ ডাঙৰ মানে এটা কি ক'ম আৰু এটা এই এই নিৰ্বাচনটোৰ এটা উল্লেখনীয় দিশ যে ৰাইজে ইমান উৎসাহেৰে ভোট দিবৰ কাৰণে আগবাঢ়ি আহিছে সাধাৰণতে সাতটা বজাত পলিং আৰম্ভ হয় মানুহে বাৰটা এঘাৰটা দুটা তিনিটা পাঁচটালৈকে থাকে কিন্তু এইবাৰ মই ইয়াতে চাৰিটা চেণ্টাৰত আহিলোঁ দলগাঁও হায়াৰ ছেকেণ্ডেৰী স্কুলত ত' চাৰিটা চেণ্টাৰত আমাৰ প্ৰায় ছিক্সটি পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট এনেকুৱা অলৰেডি বাৰটা বজাৰ আগত এই সময়লৈকে পলিং হৈ গৈছে গতিকে মই ভাবোঁ এইবাৰ এইট্টি পাৰ্চেণ্ট প্লাছ পলিং পাৰ্চেঞ্চ বাঢ়িব বাঢ়িব আশা এটা কৰিছোঁ এইট্টি প্লাছ এইট্টি প্লাছ কিছু কিছু ভোটগ্ৰহণ কেন্দ্ৰত কিছু পলমকৈ আৰম্ভ অঁ বেমেজেলিয়ে হৈছে অলপ যিহেতু ই ভি এম ইলেক্ট্ৰনিক নামেই ইলেক্ট্ৰনিক ইলেক্ট্ৰনিক ভোটিং মেচিন গতিকে ইলেক্ট্ৰনিকত বিজুতি ক'ৰবাত ক'ৰবাত হয় এইটো আজিৰ কথা নহয় আগৰ পৰাই এইটো আছে তথাপিও এইবাৰ বহুত কম যেন পাইছোঁ যেন হওক লগে লগে নিৰ্বাচনী আয়োগে এইখিনি ব্যৱস্থা কৰিছে মই সকলো ৰাইজকে বিনম্ৰতাৰে আহ্বান জনাইছোঁ ই ভি এম মেচিনত কেতিয়াবা বিজুতি হয় গতিকে সেইটোক লৈ বহুত বেছি আৰু প্ৰতিবাদে হওক বেছি ক্ষোভ প্ৰদৰ্শন নকৰি অকণমান কষ্ট হ'লেও কাৰণ এই উৎসৱটো ৰাইজৰ উৎসৱ জাতি ধৰ্ম বৰ্ণ সম্প্ৰদায় নিৰ্বিশেষে সকলোৰে উৎসৱ গতিকে উৎসৱটো উদযাপন কৰক শেষত সুধিম মাৰ্জিনৰ কথা কৈ থকা হৈছে প্ৰতিটো ৰাজনৈতিক দলসকলে মাৰ্জিনৰ কথা কৈ আছে পৰীক্ষা ভাল হ'ব বুলি আপুনি ইতিমধ্যে কৈছেই যে কিমান ভাল হ'ব কিমান শতাংশ ভাল হ'ব সেইটো সেইটো কি ধৰণে চাওক এতিয়া আমি যিটো অনুমান কৰিছোঁ কাৰণ আমি মানুহৰ মনটো আৰু ভিতৰতো আমি গম পোৱা নাই কিন্তু মানুহৰ শাৰীৰিক যিটো ভাৱ ভংগী আৰু মানুহৰ মনৰ পৰা কেতিয়াবা কিছুমান কথা ওলাই যায়তো এনেকুৱা ধৰণে আৰু মানে তেতিয়াৰ পৰা সেইবিলাক বিষয়ৰ পৰা গম পোৱা যায় যি ৰাইজে উন্নয়নৰ পক্ষত অৱস্থান কৰিছে ধন্যবাদ জনাইছোঁ এয়া আছিলে দৰঙৰ দলৰ লোকসভা সমষ্টিৰ শা বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই ইতিমধ্যে কৈছোঁ যে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত গৈ ভোট ভোটাৰসকলৰ লগত কথা পাতিছে বুজ লৈছে কি ধৰণে চলিছে সেই বিষয়েও তেওঁ বুজ লোৱা দেখিবলৈ পোৱা গৈছে ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈকে